মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি ৰাসায়নিক বান্ধনি আৰু আণৱিক গঠন এই চেপ্টাৰটোৰ সংকৰণ কাক বোলে, সংকৰণ কেই প্ৰকাৰৰ আছে, কি কি আৰু সংকৰণৰ যিবিলাক বৈশিষ্ট্য আছে সেইবিলাক মই তোমালোকক এটা উদাহৰণ দি কেনে গোটেইখিনি বস্তু মই বুজাই দিম। তো তোমালোকে চাই থাকিবা। এতিয়া এইটো কিন্তু ইম্পৰ্টেণ্ট হয়, মনত ৰাখিবা। এতিয়া এই সংকৰণ কি বস্তু? সংকৰণক হাইব্ৰিডাইজেশ্যন বুলি কয়, ইংৰাজীত হাইব্ৰিডাইজেশ্যন, ঠিক আছে? এতিয়া মনত ৰাখিবা, মই যদি একদম সহজ তোমালোকে পৰীক্ষাত লিখোঁতে এইটো লিখিবা, কিন্তু মই যদি এনে কওঁ তেতিয়াহ'লে তোমালোকে চাবা, মনত ৰাখিবা যে অৰবিটেলৰ মিলনকেই সংকৰণ বুলি কোৱা হয়। অৰবিটেলৰ মিলনকেই সংকৰণ বুলি কোৱা হয়। যেনে ফৰ এক্সাম্পল, এছ নামৰ এটা অৰবিটেল হৈ গ'ল, আৰু এটা পি নামৰ এটা অৰবিটেল, দুইটাকে লগ কৰি দিলোঁ, হৈ গ'ল। লগ কৰি দিলে কি হৈ যাব কোৱা? এছ পি হৈ যাব, হৈ গ'ল, এছ পি হৈ যাব। তো এছ পি এটা সংকৰণ, মানে এই মিক্সিং কৰা প্ৰচেছটো কি বুলি কয়? সংকৰণ বুলি কয়। তো তাৰমানে অৰবিটেলবিলাকক আমি মিক্সিং অফ অৰবিটেল ইজ নোন এজ হাইব্ৰিডাইজেশ্যন, মিক্সিং অফ এটমিক অৰবিটেল ইজ নোন এজ হাইব্ৰিডাইজেশ্যন, হৈ গ'ল। তো এতিয়া তোমালোকক আৰু পিছৰ ফালে মই বুজাই আছোঁ বাৰু। তো এইখিনি তোমালোকে চোৱা। এতিয়া মনত ৰাখিবা, টাইপছ অফ হাইব্ৰিডাইজেশ্যন, হাইব্ৰিডাইজেশ্যন কিমান প্ৰকাৰৰ আছে? বিভিন্ন প্ৰকাৰৰ আছে। মই কেৱল জাষ্ট তোমালোকক তিনিটা টাইপৰ বিষয়ে মই জাষ্ট এছ পি সংকৰণ, এছ পি হাইব্ৰিডাইজেশ্যন, ইয়াতে এছ অৰবিটেল আৰু এটা পি অৰবিটেল, এটা এছ অৰবিটেলক মিক্সিং কৰা হৈছে, হৈ গ'ল। এটা এছ আৰু এটা পিক মিক্সিং কৰা হৈছে, ইয়াতে এটা এছ আৰু দুটা পিক মিক্সিং কৰা হৈছে, আৰু ইয়াতে এটা এছ আৰু তিনিটা পি অৰবিটেলক মিক্সিং কৰা হৈছে। সেই মিক্সিং কৰা প্ৰচেছটোকে আমি হাইব্ৰিডাইজেশ্যন বুলি কওঁ। তো হাইব্ৰিডাইজেশ্যন বহুত প্ৰকাৰৰ আছে, এছ পি, এছ পি টু, এছ পি থ্ৰী, এছ পি থ্ৰী ডি, আৰু বহুত আছে, হৈ গ'ল। তো মই জাষ্ট এইখিনি বস্তু তোমালোকক কৈ দিলোঁ। এতিয়া হাইব্ৰিডাইজেশ্যন কিমান প্ৰকাৰৰ আছে? বিভিন্ন প্ৰকাৰৰ আছে বুলি তোমালোকে লিখিব লাগিব, ঠিক আছে? তো এতিয়া নেক্সট পেজলৈ বোলা। এতিয়া তোমালোকে চোৱা, মই এনেই জাষ্ট অলপমান এইখিনি বুজাই দিছোঁ, তোমালোকে এইখিনি লিখিব নালাগে পৰীক্ষাত। তো এতিয়া তোমালোকে চোৱা, এই কাৰ্বন, কাৰ্বনৰ ওৱান এছ টু, টু এছ টু, টু পি টু, ইয়াৰ ইলেক্ট্ৰনীয় বিন্যাস, ঠিক আছে? এতিয়া আমি ইয়াক কয় গ্ৰাউণ্ড ষ্টেট বুলি কয়। এতিয়া এক্সাইটেড ষ্টেটৰ ইলেক্ট্ৰনিক কনফিগাৰেশ্যনটো কি হ'ব চোৱা। ওৱান এছ টু, টু এছৰ পৰা এটা ইলেক্ট্ৰন, টু পি মানে পি অৰবিটেল তিনিটা আছে, পি এক্স, পি ৱাই আৰু পি জেড। ইয়াতে পি অৰবিটেলতো দুটা সেই ইলেক্ট্ৰন আছে, তো সেই পি এক্স ওৱান, পি ৱাই ওৱান, পি জেডত জিৰ' আছিল, কিন্তু টু এছৰ পৰা এটা ইলেক্ট্ৰন জাম্প কৰিলে টু পি জেডলৈ। ইয়াক এক্সাইটেড ষ্টেট বুলি কোৱা হয়। তো এক্সাইটেড ষ্টেটত ইলেক্ট্ৰন জাম্পিং কৰে। তো এতিয়া ইয়াতে তোমালোকে চোৱা, আমি সম শক্তিসম্পন্ন অৰবিটেল আমি কিমান পালোঁ? আমি ইয়াতে চাৰিটা পালোঁ, টু এছ, টু পি এক্স, টু পি ৱাই আৰু টু পি জেড। কাৰণ ইহঁতৰ কোৱাণ্টাম নাম্বাৰটো কি আছে, চবতে টু টু, প্ৰিন্সিপাল কোৱাণ্টাম নাম্বাৰটো টু টু টুকৈ আছে গোটেইকেইটাতে, ঠিক আছে? তো ইহঁতৰ শক্তি আমি সমশক্তিসম্পন্ন বুলি কেনে আমি ধৰি লৈছোঁ ইয়াতে, ঠিক আছে? হাফিলো হৈ আছে লগতে। তো আমি গোটেইকেইটাক লিখি ল'লোঁ, চবতে এছ পি দুইটো লিখা নাই আৰু, টু টু চবতে উঠাই দিলোঁ। তো এছ, পি এক্স, পি ৱাই আৰু পি জেড চবতে এটা এটা ইলেক্ট্ৰন আছে। এতিয়া আমি কি কৰিম? সংকৰণ কৰিম। সংকৰণ মানে কি? অৰবিটেলবিলাকক মিক্স কৰা প্ৰচেছটো। তো এতিয়া যদি আমি মিক্স কৰোঁ তেতিয়াহ'লে কি হ'ব তোমালোকে চোৱা। যদি লেফ্ট চাইডে চাৰিটা অৰবিটেল আছে, চাৰিওটা অৰবিটেলক যদি তোমালোকে মিক্সিং কৰা, মানে সংকৰণ কৰা, তেতিয়াহ'লে ৰাইট চাইডে কিন্তু সংকৰিত অৰবিটেল চাৰিটা উৎপন্ন হ'ব। মানে মই কি কৈছোঁ চোৱা, ইয়াতে এছ আছে এটা, পি আছে তিনিটা, তো কি পালোঁ কোৱাচোন? এছ পি থ্ৰী পালোঁ নে নাই? এছ আছে এটা, পি আছে লেফ্ট চাইডে কিমান? তিনিটা। তো গোটেইকেইটাক যদি মিক্স কৰোঁ এছ পি থ্ৰী পাম। এতিয়া তোমালোকে কোৱা, লেফ্ট চাইডে আমি কেইটা অৰবিটেল মিক্স কৰিছোঁ? চাৰিটা। সেইকাৰণে যিটো এছ পি থ্ৰী সংকৰিত অৰবিটেল উৎপন্ন হৈছে, সেইটো চাৰিবাৰ লিখিব লাগিব। এইটো হ'ল ইয়াৰ বৈশিষ্ট্য। সেইকাৰণে মই ইয়াতে লিখি দিছোঁ সংকৰণৰ বৈশিষ্ট্য, মুখ্য বৈশিষ্ট্য বহুত আছে, মই এটা লিখি দিছোঁ তোমালোকক, যে যিমানটা পাৰমাণৱিক অৰবিটেলৰ মাজত সংকৰণ ঘটে, মানে যিমানটা পাৰমাণৱিক অৰবিটেল আমি মিক্স কৰিম, তাৰমানে সংকৰ অৰবিটেল মানে সংকৰিত অৰবিটেলৰ সংখ্যাও ঠিক সিমানে উৎপন্ন হ'ব। সেই কথাটো কৈছে এইটো বৈশিষ্ট্য। এইফালে যেইটা মিক্স কৰা, সেই মিক্স কৰিলে যিটো বস্তু উৎপন্ন হ'ব, সেইটো চাৰিবাৰ লিখিব লাগিব ইয়াতে। ইয়াত যদি তিনিটা বস্তু মিক্স কৰা, তেতিয়াহ'লে সেই যিটো বস্তু উৎপন্ন হ'ব ইয়াত তিনিটা লিখি তিনিবাৰ লিখিব লাগিব। ইয়াত যদি তুমি দুটা বস্তু মিক্স কৰা, সেই দুটা বস্তু তুমি ৰাইট চাইডে দুবাৰ লিখিব লাগিব, যিটো বস্তু উৎপন্ন হ'ব আৰু সেইটো দুবাৰ লিখিব লাগিব। তো তেনেকুৱা, এইটো হ'ল বৈশিষ্ট্য। তো মই এনেই অলপ চলপ কৈ দিলোঁ তোমালোকক। তো আৰুতো বুজাবলগীয়া বহুত বস্তু থাকে, কিন্তু যিখিনি পাৰোঁ সেইখিনি অলপ চলপ নলেজ দিব চেষ্টা কৰিছোঁ।